নমস্কার, এই মুহূর্ত দিবলৈ লৈছো ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 10 জানুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ ৰাতিপুৱাৰ প্ৰথমটো খবৰ। ভাৰতীয় দলৰ অধিনায়ক ৰোহিত শৰ্মাৰ সংবাদমেল। সংবাদমেলত খেলুৱৈগৰাকীয়ে উল্লেখ কৰে যে টি20 শৃংখলা বিজয়ৰ পিছত তেওঁ সম্পূৰ্ণ আত্মবিশ্বাসী। ৰোহিত শৰ্মাৰ লগতে অপেনিং জুটিত ঈশান কিষাণৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে বুলি প্ৰকাশ কৰে। লগতে মিডিল অৰ্ডাৰ বেটছমেন সূৰ্য কুমাৰ যাদৱ শেয়াৰ আয়াৰো সুন্দৰ ফৰ্মত আছে। ভাৰতীয় দলৰ অধিনায়কগৰাকীয়ে বিশ্বকাপৰ পূৰ্বে ঘৰৰ মাটিত 9খনকৈ এদিনীয়া থকাৰ কথা উল্লেখ কৰি প্ৰকাশ কৰে যে এয়া আমাৰ বাবে অত্যন্ত সুবিধাজনক। তেওঁ কয়, বিশ্বকাপ অধিনায়ক কোন হ'ব সেয়া এতিয়াও ক'ব নোৱাৰি। আঘাতপ্ৰাপ্ত খেলুৱৈবোৰ বিশ্বাস নাই দলত, এনেদৰে মন্তব্য কৰে ৰোহিত শৰ্মাই। দৰ্শকসকল, যিহেতু আপোনালোকে জানে আজিৰ পৰা, আজি কিছু সময়ৰ পিছৰ পৰা খেলখন আৰম্ভ হ'ব, ভাৰত আৰু শ্ৰীলংকাৰ মাজৰ খেলখন। আগবাঢ়িছোঁ ৰাতিপুৱাৰ দ্বিতীয়টো খবৰলৈ। দৰ্শকসকল, শৰাইঘাটৰ ৰণৰ সময়ত সেই জনমত আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সেনাপতি আছিল। এই দাবী AIUDFৰ জ্যেষ্ঠ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামৰ। বিধায়ক ৰফিকুলে কয়, সেই জনমত শৰাইঘাটৰ ৰণত সেনাপতিজনে এই জনমত মুখ্যমন্ত্ৰী হৈছে। বাঘ হাজৰিকা বুলি কোনো নাছিল, শৰাইঘাটৰ ৰণত কোনো বাঘ হাজৰিকা বুলি ব্যক্ত বা ব্যক্তি নাছিল। ইতিহাসবিদে কল্পনা কৰিছে, উল্লেখ কৰিলে বাঘ হাজৰিকাক। দেওবাৰে ABPPৰ এক অনুষ্ঠানত এইদৰে দাবী কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বাঘ হাজৰিকাৰ অস্তিত্বক লৈ পোনপটীয়াকৈ প্ৰশ্ন কৰাত সোমবাৰে AIUDFৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামে উভতি ধৰিলে মুখ্যমন্ত্ৰীক। মুখ্যমন্ত্ৰীক কটাক্ষ কৰি ডক্টৰ ইছলামে কয়, সেই জনমত আজিৰ মুখ্যমন্ত্ৰী শৰাইঘাটৰ ৰণৰ সেনাপতি আছিল। ইতিহাসক পুনৰ লিখিবলৈ লোৱাসকলক সমালোচনা কৰি বিধায়ক ৰফিকুল ইছলামে ক'লে, ইতিহাস ইতিহাসেই, নতুনকৈ লিখা ইতিহাস বেছিদিন নিটিকিব। শেহতীয়াকৈ শৰাইঘাটৰ ৰণ, লাচিত বৰফুকন, হিন্দু সেনাপতি, বাঘ হাজৰিকাৰ অস্তিত্ব আদি বিষয়ত ব্যাপক চৰ্চা হ'বলৈ আৰম্ভ কৰিছে। চৰ্চা হৈছে নতুনকৈ অসমৰ ইতিহাসক লিখাৰ প্ৰৱণতা। আগবাঢ়িছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, আকৌ গৰম হৈ উঠিছে কংগ্ৰেছ আৰু AIUDFৰ মাজৰ মিত্ৰতা কেন্দ্ৰিক সংঘাত। AIUDFক বিশ্বাস কৰিব নোৱাৰি আৰু AIUDFে কোনো লেনদেন নাই বুলি AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে দাবী কৰাৰ পিছত সৰব হৈ উঠিল AIUDF। লগতে কটাক্ষ কৰিবলৈ নেৰিলে শাসকীয় বিজেপিয়ে। বদৰুদ্দিন আজমলৰ দল AIUDFৰ সৈতে কোনো লেনদেন নাই কংগ্ৰেছৰ। যোৱা দেওবাৰে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত কেইবালানিও বৈঠকত মিলিত হৈ সদৰি কৰিছিল AICCৰ সাধাৰণ সম্পাদক তথা APCCৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে সকলোৰে বাবে জানিবলগীয়া খবৰ। দৰ্শকসকল, শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া শৃংখলাৰ পূৰ্বে এটা ডাঙৰ বিপৰ্যয়ৰ সন্মুখীন হ'বলগীয়া হৈছে টীম ইণ্ডিয়াই। বেগী বলাৰ জাসপ্ৰীত বুমৰা সম্পূৰ্ণ ফিট হ'ব নোৱাৰিলে আৰু এদিনীয়া শৃংখলাৰ পৰা বাহিৰ হ'বলগীয়া হ'ল। BCCIৰ মতে বলিঙৰ বাবে নিজকে প্ৰস্তুত কৰিবলৈ আৰু কিছু সময়ৰ প্ৰয়োজন। বাছনি সমিতিয়ে জাসপ্ৰীত বুমৰাৰ সলনি কোনো খেলুৱৈৰ কথা ঘোষণা কৰা নাই। বুমৰা বাহিৰ হোৱাৰ পাছত ভাৰতীয় দলটোৱে বাকী বলাৰৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব। এদিনীয়া শৃংখলাৰ বাবে দলটোত এতিয়াও 4জন স্পেচিয়েলিষ্ট ফাষ্ট বলাৰ আছে, য'ত আছে উমৰাণ মালিক, মোহাম্মদ শামী, মোহাম্মদ সিৰাজ আৰু আৰ্শদীপ সিঙৰ নাম। ইয়াৰ লগতে হাৰ্দিক পাণ্ডিয়াই মধ্যম গতিৰ বলিং কৰিব।
যদি ভারতীয় দলে তিনগী বেগী বলার প্রথম এডেনিয়াত প্রবেশ করে সামি আর আর্শদীপর সঙ্গে তৃতীয় বলার হিসাবে খেলার সুযোগ পাব পারে। আর দুজন বিশেষযুক্ত বেগী বলার সংক্রমিত অবতরণ করার ক্ষেত্রে মোহাম্মদ সামি আর আর্শদীপ সিংহে সুযোগ পাব পারে। মোহাম্মদ সামির পরা বেশি আশা করা হয়েছে শ্রীলঙ্কার বিরুদ্ধে এডেনিয়া শৃঙ্খলাত। এতিয়া মোহাম্মদ সামিয়ে বোলিং আক্রমণের নেতৃত্ব দিব, বাকি বলার সকলে মিত্রর ভূমিকাত থাকিব। যোৱা বছর যেতিয়া বুমরাই টি টুয়েন্টি বিশ্বকাপর পৰা বাহির করা হয়েছিল তেতিয়া মোহাম্মদ সামিয়ে সেই স্থান লাভ করেছিল। আর সেই বিশ্বকাপত 32 বছরীয় মোহাম্মদ সামিয়ে ভাল প্রদর্শন করেছিল। রাতেপার পরবর্তী খবরটি হয়েছে দর্শক সকল, এম্বুলেন্স হয়ে পড়িল যমদূত, পিতৃমাতৃক চিকিৎসা করাই গৃহাভিমুখী হতে বরপেটার রোডত 31 নম্বর রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর দুর্ঘটনা পতিত হয় এম্বুলেন্স। বরপেটা রোডত কলহমঙ্গাত সংঘটিত হয়েছে এক মর্মান্তিক পথ দুর্ঘটনা, রোগীসহ এম্বুলেন্স দুর্ঘটনাত পতিত হয়েছে। এম্বুলেন্স থাকা তিনজন লোক গুরুত্বভাবে আহত হয়। বরপেটা রোডর 31 নম্বর রাষ্ট্রীয় ঘাইপথত কলহমঙ্গাত আজি বিয়লি অর্থাৎ যাকালি বিয়লি এক ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়। হুজাইর মুজিবুর রহমানে তেওঁ পিতৃমাতৃক পশ্চিমবঙ্গের কলকাতা চিকিৎসা করাই WB25S6408 নম্বর এম্বুলেন্সরে 31 নম্বর রাষ্ট্রীয় গাইপথে হুজাইর নিজ গৃহভূমি হয়েছিল। এম্বুলেন্স বরপেটা রোডর কলাবঙ্গাত আহি পোৱাৰ লগে লগে একে দিশৰ পৰা আহি থকা AS01EK5931 নম্বরের গাড়িখনে হঠাৎ মূল পথর মাজেদি দিশ সলাই দিয়ে, যার ফলত রোগী কড়া তীব্রবেগী এম্বুলেন্স বাহনখনের চালকে এম্বুলেন্স নিয়ন্ত্রণ করব নি গাড়িখনত খুন্দা মারে। ফলত এম্বুলেন্স মূল পথর পৰা চিটিকি দহ আওয়াত ভাগরি পড়ে। এম্বুলেন্সত থাকা রোগী আব্দুল মালিক, সালেহা খাতুন সহ পুত্র মুজিবুর রহমান গুরুত্বভাবে আহত হয়েছে। দুর্ঘটনা সংঘটিত হওয়ার পাছত স্থানীয় লোক আর সাংবাদিকর দল তৎপরতা 108 বাহনের ততাতৈকে গুরুত্বভাবে আহত তিনিওকে উচরের বরপেটা রোডের চিকিৎসালয়ত ভর্তি করা হয়েছে। ঘটনাস্থলীত বরপেটা রোড আরক্ষী উপস্থিত হয়ে এম্বুলেন্স আর ক্রেন গাড়িখন উদ্ধার করে থানালয় লই আনে। দর্শক সকলে ভিডিওটির মাধ্যমে রাতেপার এই কেটা খবর চমুক আপনার আগত দিবলৈ চেষ্টা করল। প্রিয় দর্শক সকল, যদি খবরকাইটা শুনে ভাল লাগিছে তেন্তে আপনাদের লাইক কমেন্ট আর শেয়ার করে উৎসাহিত করব বলে আশা করছো। ধন্যবাদ।